धुनिया स्वाद आपनालोके टेस्ट कोई साव पारे। नमस्कार पुनर एटा नतुन भिडिओ लै आपनलोक स्वागतम जनाइसु आपनलोके साय आसे तपन खयकार सृष्टि खारुना आजि आपनलोक देखाबो बिचारिसु घरते किदरे आपनके निजे चकलेट तयार करियो पारे समग्र प्रणाली तो आमी आपनलोक देखाबो बिचारिसु। एई मुहूर्त देखिसे मोर हातत एया चकलेट आसे किसु संख्यक आरो एनेका धरणर चकलेटो आसे और ये सको घर बनवा और ये गोटे प्रणाली विषय कब कारण मोर आज आसेक अलेक्स कुमार उलियबर चाकमुठिया चाह बगिचार बसिंदा और घरते चकलेट तैयार कर उद्योग क्षुद्र उद्योग गढ़ तुसे और केनेक कि पद्धतर जरिए ये गोटे पद्धति चले चकलेट तैयार करक देखाम एक बार आरम्भि शेष लेकिन देखो गति के ভিডিওটো শেষলৈকে চাব আৰু আপোনালোকে যদি ইচ্ছা কৰে আলেক্সে তৈয়াৰ কৰা চকলেট আপোনালোকে ক্ৰয় কৰিব পাৰে বজাৰত কৈ খুব সোৱাদযুক্ত আৰু স্বাস্থ্যৰ পক্ষে খুব ভাল এখিনি চকলেট আৰু কি ধৰণে তেওঁ লগত যোগাযোগ কৰিব পাৰিব তেওঁ অনলাইনৰ জৰিয়তে বিভিন্ন ঠাইলৈ এই চকলেট প্ৰেৰণ কৰিছে আমাৰ ৰাজ্যৰ বিভিন্ন জিলাৰ লগতে বহিৰাজ্যলৈও ইতিমধ্যে আলেক্সৰ চকলেট গৈছে গতিকে আপোনালোকেও যদি ইচ্ছা কৰে আলেক্সৰ চকলেট ক্ৰয় কৰি তাৰ সোৱাদ ল'ব বিচাৰে কেনেধৰণে পাৰিব গোটেই যোগাযোগৰ ঠিকনা মই সকলোখিনি দিম ভিডিওটোৰ শেষৰ ফালে তাৰ আগতে আমি চাব বিচাৰিছো যে কি ধৰণে এই চকলেট তৈয়াৰ কৰা হয় কিদৰে মনলৈ আহিল যে এনেকৈ চকলেট বনাব পাৰি বা চকলেটৰ ব্যৱসায় কৰা হ'ব। আচ্ছা প্ৰথম কথা মই প্ৰথমতে এজন উদ্যোগপতি হ'ব বিচাৰিছিলোঁ আগৰ পৰা এজন ভাল বিজনেছমেন হোৱাৰ সপোন আছিলে আৰু সেইটোকে মই বিচাৰি আছিলোঁ যে কোনটো ক্ষেত্ৰত গ'লে মই বেছি ছাকচেছ পাম তাৰপিছৰ পৰা চালোঁ যে মোৰ ইণ্টাৰেষ্ট আছে চকলেট বনোৱাত বা মোৰ পেচন হয় চকলেট তো গতিকে মই চকলেট ইণ্ডাষ্ট্ৰীলৈ মই আহিলোঁ আৰু মই অৱশ্যে দিল্লীৰ পৰা অনলাইন মই ট্ৰেইনিং লৈছিলোঁ আৰু ট্ৰেইনিং লোৱাৰ পিছতে মই চকলেটৰ কাম মই ষ্টাৰ্ট কৰিলোঁ। কাৰ জৰিয়তে কি কোম্পানীৰ জৰিয়তে ট্ৰেইনিংখিনি হ'ল কেনেধৰণে পালা? আচ্ছা মই অৱশ্যে গুগলত চাৰ্চ কৰি আছিলোঁ চকলেটৰ বিষয়ে আৰু চকলেট ট্ৰেইনিং চকলেট এটা ইনষ্টিটিউটৰ বিষয়ে মই পালোঁ চি এছ ডিঅ' বুলি কয় চি এছ ডিঅ' বুলি কয় তেওঁলোকৰ দিল্লীৰ হয় চি এছ ডিঅ' নামৰ এই প্ৰতিষ্ঠানটোৰ তেওঁ অনলাইন চাৰ্চ কৰি পালে আৰু তাৰ জৰিয়তে অনলাইন প্ৰশিক্ষণ গ্ৰহণ কৰি যিবিলাক মেচিনাৰী যন্ত্ৰপাতি দৰকাৰ সেয়াও সেই প্ৰতিষ্ঠানৰ পৰাই তেওঁ সংগ্ৰহ কৰিলে আৰু তাৰপিছত এতিয়া তেওঁ ঘৰতে এনেধৰণে চকলেট বনাই আছে। কেনেদৰে বনাই মই দেখুৱাম। প্ৰথমতে চকলেট বনোৱাৰ কাৰণে লাগিব এটা চকলেট মেল্টাৰ এইটো চি এছ ডিঅ' কোম্পানীৰ পৰাই তেওঁ ক্ৰয় কৰিছে সেই প্ৰতিষ্ঠানৰ জৰিয়তে আহিছে। কিমান দাম এইটোৰ? অৱশ্যে ইয়াৰ দাম হৈছে 18,600 বেছি ইমান দাম নহয় জি এছ টি আৰু ডেলিভাৰী চাৰ্জ লাগি ইয়াৰ অলপ দাম বাঢ়ি গৈছে আৰু ইয়াৰ দাম হৈছে 18,600 টকা 18,600 প্ৰায় 19,000 টকা এটা খৰচ হৈছে এই মেচিনটো ক্ৰয় কৰোঁতে। আৰু তাৰপিছত আৰু তাৰ লগত কি কি কেঁচা সামগ্ৰীৰ প্ৰয়োজন হয়? অৱশ্যে কেঁচা সামগ্ৰীৰ কাৰণে অৱশ্যে মোৰ প্ৰথমে আমাৰ কম্পাউণ্ড আছে ডাৰ্ক কম্পাউণ্ড আছে লগতে হোৱাইট কম্পাউণ্ড আছে। অৱশ্যে বিশেষকৈ হোৱাইট কম্পাউণ্ড বিশেষকৈ কালাৰৰ কাৰণে ইউজ কৰা হয় আৰু ইয়াতে ফাৰ্ষ্ট ডাৰ্ক কম্পাউণ্ড ফাৰ্ষ্ট ইয়াতে মেল্ট কৰা হয় ইয়াত দিয়াৰ পিছত চুইচ অন কৰি ইয়াৰ টেম্পাৰেচাৰ বঢ়াবলগীয়া আৰু চকলেটৰ কাৰণে বেষ্ট টেম্পাৰেচাৰ হৈছে অলমষ্ট 40 টেম্পাৰেচাৰ চকলেট ভাল হয় আৰু এইটো চকলেটৰ কাৰণে। আৰু কিছু সময়ৰ পিছৰ পৰা মেচিন যাতে ষ্টাৰ্ট হয় তাত চকলেটৰ এই কম্পাউণ্ডখিনি মেল্ট হয় আৰু মেল্টৰ পিছতেই ইয়াক আপুনি ফাৰ্মা আছে ইয়াৰ মল্ছ বুলি কয় ইয়াৰ মলছ আছে। অৱশ্যে এইখিনি হৈছে পলি কাৰ্বনেটৰ মল আৰু পলি কাৰ্বনেটৰ মলখিনি ব্যৱহাৰ কৰিবলৈ সহজ আৰু অলপ চিপ প্ৰাইচৰ আৰু বাকী যিখিনি পলি কাৰ্বনেটৰ আছে ইয়াৰ অলপ দাম বেছি। অৱশ্যে এইটো ক্ষমা কৰিব এতিয়া চিলিকনৰ মল হয় চিলিকনৰ মলবোৰ অলপ ইউজ কৰাত সহজ আৰু পলি কাৰ্বনেটৰ মল আছে পলি কাৰ্বনেটৰ মল বিশেষকৈ কালাৰৰ কাৰণে আৰু চেণ্টাৰ ফিলিং যাক গানাছ বুলি কোৱা হয় গানাছৰ কাৰণে অৱশ্যে ব্যৱহাৰ কৰা হয়। কেনেকৈ কৰা হয় আমি গোটেইখিনি দেখুৱাই গৈছোঁ আপোনালোকে চাই যাওক। মই গোটেই পকেটো দেখুৱাইছোঁ ইয়াত আছে ডাৰ্ক কম্পাউণ্ড আৰু ইয়াত আছে এইটো হোৱাইট কম্পাউণ্ড। আপুনি যদি হোৱাইট কম্পাউণ্ডৰ চকলেট বনাব বিচাৰে তেনেহ'লে এই কম্পাউণ্ডটো ইউজ কৰিব পাৰে আৰু যদি ডাৰ্ক কম্পাউণ্ড ইউজ কৰিব পাৰে বিচাৰে তেনেহ'লে এইটো কম্পাউণ্ড ব্যৱহাৰ কৰিব পাৰে। কেনেকৈ
पारि देखा दी है। यू चकलेट मेल्टार प्रथम कम्पाउंड खि गल निर्दिष्ट टेम्परेचर 40 डिग्री सेल्सियस उष्णता खूब सुंदर है कैसे और कम्पाउंड खि गल पीछे मेल्ट कर पीछे यह फार्मा तार इत और दी पे फ्रीजिंग लगे कि दिया है मैं देखा दी अपने चाय जा सेंटर फिलिंग फर्स्ट इतनी चकलेट चकलेट खि मैं नक जस्ट कईटाम मैं कर देखा दी एनेरण फर्माट चकलेटर जी गल अंश आखिर लिया और तार पता पंद्रह मिनट फ्रीज रखार पीछे कि है चकलेट खि सौ एलेक्सा देखा एने किसान आकृति परिणत हो अवश्य सिलिकन मोल्ड है और इटालियन ड्राई फ्रूट स्पेशल गनाश चकलेट बार है এটো মানে এটা খোৱাৰ কাৰণে উপযোগী ই বৰ্তমান খোৱাৰ কাৰণে উপযোগী হ'ব এটো পেকিং হ'ব দেন পেকিং কৰাৰ পিছত এটা হ'ব এই যে এটো যিটো তুমি এটা উলিয়াই আছা এটো দাম কিমান হ'ব বজাৰ আছে ইয়াৰ দাম বজাৰত বৰ্তমান 250 ৰুপিছ 250 এনেধৰণে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন আকৃতিৰ চকলেট তেওঁ প্ৰস্তুত কৰিছে বা কৰিব পাৰে আপুনিও ইচ্ছা কৰিলে ঘৰতে এনেধৰণৰ চকলেট তৈয়াৰ কৰিব পাৰিব তাৰ বাবে এনেকুৱা ধৰণৰ চকলেট মেল্টাৰ এটা প্ৰয়োজন হ'ব যাক আপুনি বজাৰত কিনিবলৈ পাব বা অনলাইনৰ জৰিয়তেও ক্ৰয় কৰিব পাৰে বজাৰতো ক্ৰয় কৰিব পৰা যাব কৈছে হয় ইয়াক আপুনি বজাৰতো ক্ৰয় কৰিব পৰা যাব আৰু মই আছে আমাৰ এটি ৰেটনে আমাৰ অসমৰ ভিতৰত গুৱাহাটীত আছে আপুনি গুৱাহাটীত ক্ৰয় কৰিব পাৰিব আৰু যদি কোনোবা ইচ্ছুক লোকে তোমাৰ লগত যোগাযোগ কৰে বা এনেকুৱা ধৰণৰ প্ৰশিক্ষণ তুমি আগবঢ়াই দিব পাৰিবা আচ্ছা ইয়েছ মই অৱশ্যে ভাবিছোঁ অহা নেক্সট জানুৱাৰী মাহৰ পৰা মই ষ্টাৰ্ট কৰিম ভাবিছোঁ ট্ৰেইনিং ইয়েছ মই ট্ৰেইনিং চেণ্টাৰ ষ্টাৰ্ট কৰিম ভাবিছোঁ অহা জানুৱাৰী মাহৰ পৰা আৰু যদি কোনোবাই ক্ৰয় কৰিব বিচাৰে তোমাৰ লগত কেনে ধৰণৰ যোগাযোগ কৰিব পাৰে আচ্ছা মোৰ ফোন নম্বৰ আছে মোৰ ফেচবুক একাউণ্ট আছে তেওঁলোকে তাৰ পৰা মোক যোগাযোগ কৰিব পাৰিব আৰু মোৰ ফোন নম্বৰ হৈছে 9365887254 আৰু এটা হোৱাটছএপ নম্বৰ হৈছে 7636896108 ফেচবুকত কি বুলি পাব আচ্ছা ফেচবুকত এলেক্স কুমাৰ বুলি চাৰ্চ কৰিলে পাব আৰু সেই ধৰণে তোমাৰ লগত যোগাযোগ কৰি তেওঁলোকে ক্ৰয় কৰিব পাৰে তেওঁলোকে মোৰ লগত মেছেজ কৰি ক্ৰয় কৰিব পাৰে বা কল কৰি ক্ৰয় কৰিব পাৰে তোমাৰ যিহেতু এটা ট্ৰেইনিঙৰ পৰা আৰম্ভ কৰি যন্ত্ৰ পাতি কিনালৈকে এটা খৰচ হৈছে যিমানখিনি খৰচ হৈছে তাৰ বিপৰীতে এতিয়া যিখিনি উৎপাদিত হৈছে সেই খৰচখিনি জোৰা মাৰিবলৈ সক্ষম হৈছে নে বা তেনেধৰণে প্ৰফিট কেনেকুৱা ধৰণে আশা কৰিছা ইয়েছ মই যিহেতু ষ্টাৰ্ট কৰিছিলোঁ গতিকে আৰম্ভণিতে মোৰ খুব ভালেই হৈছে আৰু বহুতে খুব সোনকালে আদৰি লৈছে গতিকে ভাল লাগিছে মোৰ ইয়াৰ বৰ্তমান খৰচ এতিয়ালৈকে 30,000 ৰুপিজ অলমষ্ট প্ৰায় 30,000 টকা হৈছে আৰু অলমষ্ট মোৰ মানে ব্যৱসায়টো আৰম্ভ কৰিব কাৰণে 30,000 টকা হ'লে হৈ যাব 30,000 টকা হ'লেও হ'ব কিন্তু আপুনি 5-6,000 পৰা ষ্টাৰ্ট কৰিব পাৰে আপুনি ট্ৰেইনিং লোৱাৰ পিছতে 5-6,000 পৰা ষ্টাৰ্ট কৰিব পাৰে কিন্তু তেতিয়া সবচে চকলেট মেটাৰ হ'লে বেছি সুবিধা সেইকাৰণে মই ল'লোঁ আৰু চকলেট মেটাৰ নহ'লেও আপুনি গেছত হ'লেও আপুনি গলাব পাৰে 5-6,000 টকাৰ পৰা আৰম্ভ কৰি আপুনি এই ব্যৱসায়টো আৰম্ভ কৰিব পাৰে আৰু তেওঁ কৈছে যদি এনেকুৱা ধৰণৰ এটা যন্ত্ৰ ক্ৰয় কৰি লোৱা হয় তেনেহ'লে কামটো সহজ হয় গতিকে সেইটো ক্ৰয় কৰি বা তেনেধৰণে কৰিব হ'লে অকণ বহল ভিত্তিত কৰিবৰ কাৰণে 30,000 টকাৰ প্ৰয়োজন হয় 30,000 টকা হ'লে আপোনালোকে এই ব্যৱসায়টো আৰম্ভ কৰিব পাৰিব আৰু নিজে ঘৰত খোৱাৰ লগতে ব্যৱসায়িক ভিত্তিতো কামটো কৰিব পাৰে নিশ্চয় সেয়া হৈছে এলেক্স কুমাৰ তেওঁ ইতিমধ্যে এনেকৈ ঘৰতে এনেকুৱা ধৰণৰ এটা ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলি তেওঁৰ উপাৰ্জনৰ পথ মুকলি কৰিছে আপুনিও যদি ইচ্ছা কৰে তেনেহ'লে তেওঁৰ লগত যোগাযোগ কৰিব পাৰে বা নিজাববীয়াকৈও এনেধৰণে আৰম্ভ কৰিব পাৰে নিজৰ ঘৰত খোৱাৰ লগতে ব্যৱসায়িক ভিত্তিটো আৰম্ভ কৰিব পাৰে আৰু এই ভিডিঅ'টো চাই যদি আপুনি ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব পাৰে আৰু কমেণ্ট কৰি জনাব আৰু লগতে যদি নিজে ইচ্ছা কৰিছে তেনেহ'লে এই ধৰণৰ ব্যৱসায় কৰি আপুনিও উপাৰ্জনৰ পথ মুকলি কৰিব পাৰে ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ জনাইছোঁ আকৌ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে সোনকালে লগ পাম ধন্যবাদ